নমস্কার বন্ধু বান্ধৱীসকল, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব। আৰু আজিৰ এইটো ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলিনা ডেকাৰ কিছুদিন আগতে জন্মদিন গৈছে, আৰু তাৰ ওপৰত ভিত্তি কৰি এই ভিডিঅ'টো লৈ আহিছোঁ। আৰু দীপলিনা ডেকা 29 পাৰ হৈ 30 বছৰত ভৰি দিলে, আৰু আমাৰ চেনেলৰ তৰফৰ পৰা তেখেতলৈ জন্মদিনৰ দেৰিকৈ হ'লেও শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আহকচোন ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লওক। যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব, আৰু যদি মোৰ চেনেলৰ নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু পুনৰ অন্য এটা ভিডিঅ'ত লগ পাম। তাৰে আশাৰে আজিলৈ এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।